ধিপিঙে ধিপিঙে করে জাহান মুরে নবু কুতে রিং রিং রং রং করে জাহান মুরে নুতে জত মই হলু গাহরা জলি সুয়ালি এ তই সাগে কলেও বুঝি না পাবি একা বেকা কথা বুঝি উনে পাং ভালো নে পাং মই আমি গাওলিয়া একু কেন জানু বিহু কেন সিদি আমি গাওলিয়া একু কেন বুঝুম বিহু কে গাই দি সুপারহিট সং আর আপনাদের নীলাক্ষী নিয়োগ মূর আছে আপনাদের ইন্টারভিউ চাইছিল 2018 জুলাইত মানে আজ চালু আর এতিয়া মই উপস্থিত আছো তিনিচুকিয়ার নীলাক্ষীতর ঘর আছো উপস্থিত আছো রাতিপা 6টা বাজাতে নীলাক্ষী রিসিভ করে ট্রেনের আমি আহিলো রাকেশ সুজানের বিয়াত আহিলো আর নীলাক্ষী এক্সাইটেড হয়ে আসলো একচুয়ালি ভূষণ আহিব বলে বিশেষ আমার ঘর মা ভূষণের বহুত ডাঙর ফ্যান হয় মোক কয়ে আছে যেটা রাকেশ দার বিয়ার কথা মানে উলাইছে তেতিয়ারপরে মায়ে কয়ে আছে যে বিয়াত তো আহিব ভূষণ ভূষণ মাতিবিদেই কয়ে আছে মই গতিকে সে বলি নহয় একচুয়ালি আর মোক খবর লছিলো আর যেহেতু তুমি ফার্স্ট টাইম আহিছা ন নীলাক্ষী নিজে মোক মেসেজ করেছে মোট স্ট্যাটাস নিলে নিজে মেসেজ করেছিল আহি ইমান বেশি ভাল লাগিছে খুড়ি হোক খুড়া হোক আর নীলাক্ষীর দাদা তারপর লগতে আর মুস্কান কব না লাগে নীলাক্ষী সরু ভন্টি বহুত ভাগ্য ভাল তাই হোস্টেলত থাকে না নগাঁও থাকে তাই ভাগ্য ভাল তাই আহি পরহি আহি পাইছে ঘর তাই ইমান মরমিয়াল বিয়াত ভাল লাগিছে লগ পাই আর এইটা এতিয়া আহিছো অল্প নীলাক্ষীর কথা জানিবলৈ দুবছর মানে হব এটা ইন্টারভিউ এতিয়া নীলাক্ষী চাকরিও পালে তেতিয়া চাকরিও পাওয়ার আছিল সাগে এতিয়া বহুত ব্যস্ততা হয়তো অল্প কম আপনার গীত অল্প কম পাইছে মেবি এই বছর যি কি নহক আর এই গান যাওয়া বছর আছিল বহুত বেশি হিট বেশি জনপ্রিয় হয়েছিল তারপর এতিয়া এটা চাকরি আর গীত দুটা কেন আগুয়া নিছে অসুবিধা হয়েছে অলমান বেশি মই কষ্ট করবলগা হয়েছে তথাপিও মই যিমান পাৰো মোৰ চৰ্চাটো মই অব্যাহত ৰাখিছোঁ কাম হয়তো আগৰ দৰে যিহেতু মই গুৱাহাটীত নাই মোৰ কৰ্মস্থান হৈছে দুলীয়াজান আৰু মই ঘৰ পাই হাজাৰগড় তিনিচুকীয়াৰ পৰা তো হয়তো মই মোক যেতিয়াই বিচাৰি মই তেতিয়াই টাইমটো দিব নোৱাৰোঁ তথাপিও তেনেকৈ সময় সুবিধা মিলাই কামবিলাক চলাই গৈ আছোঁ মৰাণ যাওঁ মই শনিবাৰে প্ৰায় গুৱাহাটী যাওঁ তেনেকৈ আৰু অকণমান কষ্টটো বেছি হৈছে কিন্তু মোৰ বেয়া লগা নাই কষ্ট কৰি ভালেই লাগিছে নিশ্চয় নিশ্চয় আৰু মই আগতেও কৈছোঁ যোৱাবাৰো কৈছোঁ যে মোৰ তাত যিমান এক্টৰ এক্ট্ৰেছ বা ছিংগাৰ আহে মই ফেভৰেট ছিংগাৰ ফিমেল হ'লে নীলাক্ষী নেগৰ নাম 50% 60% মান আহে আৰু নীলাক্ষীৰ নামটো নীলাক্ষী কোৱালিটি বহুত ভাল কোৱালিটি নীলাক্ষীৰ গীতৰ চ' ৰিচেণ্ট সেই আৰু কি কি গান কৰিলা মই এবাৰ ৰহিমলা বুলি এটা গীত ৰিলিজ কৰিছিলোঁ তাৰপাছত এটা মই ইংলিছ কভাৰ কৰিছিলোঁ পাইছিলা চাই পাইছিলোঁ পাইছিলোঁ মইতো পাইছোঁ বাৰু দৰ্শক কৰোঁ কাৰণে যিবিলাক গম পোৱা নাই চেনেলত গৈ চাব একচুৱেলি মোৰ ৱেষ্টাৰ্ণ গোৱাৰ এটা বহুত চখ আছে আৰু মানে ৱেষ্টাৰ্ণ বুলি নহয় মানে প্ৰতিটো জনাৰ মোৰ ট্ৰাই কৰি চাবলৈ মন আছে এক্সপেৰিমেণ্ট কৰি চাবলৈ মন আছে মানে মোৰ মানে সামৰ্থ্য কিমান মই কিমান গাব পাৰোঁ সেইটো চাবৰ কাৰণে মই আচলতে সকলো ধৰণৰ গীত গাবলৈ চেষ্টা কৰি থাকোঁ সেইকাৰণে ৱেষ্টাৰ্ণো গাবলৈ মই চেষ্টা কৰিছিলোঁ একচুৱেলি এইটো 2 নম্বৰ হয় মই আগতেও এটা ৰিলিজ কৰিছোঁ কভাৰ ছং এইটো ছেকেণ্ড টাইম কৰিছোঁ মানে যদিও ভিউজ কম মই বহুতে হয়তো গম পোৱা নাই মই মোৰ ভিডিঅ'টো আহিছে বুলি কিন্তু যিসকলে শুনিছে বিশেষকৈ আমাৰ মিউজিক ইণ্ডাষ্ট্ৰীৰ মানুহবিলাকে মোক ফোন কৰিছে আৰু আগতে মানে নকৰা মানুহে ফোন কৰিছে নীলোৎপল দাই ফোন কৰিছে তো সেই ভাল লাগিছে মানে চবে ইমান কি আৰু পাইছোঁ যেন লাগিছে আৰু ভাল লাগিছে আৰু কিবা প্ৰজেক্ট আহিছে গীতৰ এতিয়া মই একচুৱেলি মোৰ কাম মই কৰি থোৱা আছে এডিটিং চলি আছে ঘনে ঘনে বুলি এটা ক্লাছিকেল ছং মোৰ আগৰে হয় ভিডিঅ'টো মই কৰা নাছিলোঁ এইবাৰ মই কৰিছিলোঁ মেঘৰঞ্জনী বা আছে সেই তাৰে VFX হওক আৰু এডিটিঙৰ কাম চলি আছে তো অলপ সময় লাগিব তেওঁলোকে সময় বিচাৰিছে অকণ মানে অলপমান টাফ হৈছে মানে আমি অলপ বেলেগ ধৰণে কৰিছোঁ কামটো গতিকে সময় লাগিব সেইটো কেতিয়ালৈ মই ৰিলিজ দিম এইটো এতিয়া ক'ব নোৱাৰোঁ আৰু এটি গীত বিহুৰ আগে আগে মই ৰিলিজ কৰিম এইটো উজ্জ্বল দাই মিউজিক কৰি আছে মই গোৱা হৈ গ'ল সেই আৰু অলপমান কাম বাকী আছে সেইটো খুব সম্ভৱ এই মাহতে মাৰ্চ মাহতে আপোনালোকৰ আগলৈ আগবঢ়াই দিম যদিও ভিডিঅ'টো মই আগবঢ়াব নোৱাৰিবও পাৰোঁ কিন্তু অডিঅ'টো মই আগবঢ়াই দিম আপোনালোকলৈ
আৰু তাৰ পিছত বাকি এতিয়া বহুত ব্যস্ততা ন ৰাতিপুৱা 6:30 যাব লাগে 7:30 উঠিব লাগে তেও কেতিয়া উঠা নাছিল নাছিল মই একদম 5:30 তে উঠো মই আজি গলে উঠিবই লাগে যেতো 5:30 তে উঠি মই 6:15 বা 6:30 মান বজাত যাও কাৰণ মই ঘৰ পা আহা কৰো টেক্সিৰ পৰা ভাল মা আছে মই কোন কমৰ তো জিবি লাগে না জানে কৰিলে ভাল লাগিব অইল ইন্ডিয়া লিমিটেড দুলিয়া জানাত যেটো আছে হেড কোৱাৰ্টাৰ তাতে কৰো মই ঘৰ পা আহা মানে ঘৰ পা হেকানে মই হুনকালে যাব লগা হয় হুনকালে উঠিব লগা হয় আৰু তাৰ পিছত গোটেই দিনটো আমাৰ 3:30 বজাৰ লৈকে ডিউটি থাকে আৰু মোৰ কামটো এনে হোৱা কেতিয়াবা মই দেৰি লৈকেও থাকিব লগা হয় গতিকে ঘৰ আহি পাওঁ মানে ঠাণ্ডা দিনত আন্ধাৰ হৈ যায় মানে আন্ধাৰতে ওলাওঁ আন্ধাৰতে সোমাওঁ তেনেকুৱা ধৰণৰ হয় আৰু লগতে আন্টিহঁতৰ খুৰীহঁতৰ উঠিব লাগে মায়েতো গালিয়ে উঠিব লাগে আজি মোক কৈছে মানে গালি নাপালে বাৰু বাট উঠিব লাগে আৰু মোক কৈছে সোনকালে কোৱাৰ্টাৰটো লৈ লওঁ মানে কষ্ট হৈছে আৰু মইতো উঠি মানে কি আৰু উঠাটো অলপ কষ্ট কিন্তু উঠাৰ পিছত বাৰু ভালেই লাগে দিনটোলে কিন্তু মায়ে মানে উঠি মেলি খোৱা বোৱা বনাই দিয়ে টিফিনো বনাই দিয়ে মোৰ গোটেই দিনটোলৈ যিহেতু ওলাই যাওঁ মাৰ কষ্টটো অলপ বেছি হৈছে আৰু মোকে শনিবাৰে যাওঁ ধৰা দেওবাৰে ৰাতিপুৱা পাওঁগে দেওবাৰে দিনটো কাম কৰি গধূলি আকৌ উঠি দিওঁ পাঁচদিনা আকৌ অফিচ থাকে মোৰ আৰু একচুৱেলি মই নতুন যিহেতু এবছৰলৈকে আমাৰ ছুটি নাথাকে মানে সেইকাৰণে মই বেছিকৈ মানে টাইম দিব পৰা নাছিলোঁ কিন্তু এতিয়া মই মোৰ এবছৰ কমপ্লিট হ'ল এতিয়া মোৰ মানে আমাৰ আছে আমাৰ চি এল কেজুৱেল লিভ পাৰ্চনেল লিভ এনেকুৱা আছে তো এতিয়া হয়তো ইমান বেছি অসুবিধা নহ'ব বহুত বেছি অসুবিধাও হোৱা নাছিলে বাৰু তথাপি অকণমান হ'লেও টাইমটো মানে মই বেছি দিব পাৰিম বুলি ভাবিছোঁ অবভিয়াছলি সেইটো কেতিয়াও নাই মই লাগিলে চাকৰি এৰি দিম গান মই এৰিব নোৱাৰিম কিন্তু মোৰ মানে সেইটো চবেই জানে মোৰ ফাৰ্ষ্ট প্ৰায়ৰিটি সদায় মিউজিক মিউজিকৰ অবিহনে মই মানে খাব নোপোৱাকৈ মই থাকিব পাৰিম হয়তো কিন্তু মই গান নোহোৱাকৈ মিউজিক নোহোৱাকৈ মই সঁচাকৈয়ে থাকিব নোৱাৰিম গতিকে সেইটো সদায় মোৰ ফাৰ্ষ্ট প্ৰায়ৰিটি তাৰ কাৰণে মই এনিথিং মানে চেক্ৰিফাইচ কৰিব পাৰিম আৰু আৰু এটা কথা যে বহুতেই পাঁচবাৰ ছবাৰ ইণ্টাৰভিউ দিয়ে তাই এবাৰ ইণ্টাৰভিউ দিয়ে চাকৰি পাই গৈছে ন তাকে মই মানে একচুৱেলি মই কৈ দিছোঁ আপোনালোকক আৰু খোলাকৈ যে মই জীৱনত মই কেতিয়াও ভবাই নাছিলোঁ চাকৰি কৰিম বুলি মই মানে মানে থাকে ন পঢ়ি থাকোঁতে এনেকৈ পঢ়ি পঢ়োঁ তাৰপিছতে এইটো এইটো মানে ট্ৰাই কৰিম এইটো লাইনত যাম এইটো লাইনত যাম মোৰ মানে একোৱে নাছিলে তেনেকুৱা মই জাষ্ট পঢ়ি গৈছোঁ জাষ্ট পঢ়িব লাগে ভালকৈ পঢ়িব লাগে কটনত পঢ়াৰ ইচ্ছা আছিলে কাৰণে মেট্ৰিকটো অলপ ভালকৈ দিলোঁ কটনত পঢ়িলোঁ তাৰপৰা লগৰখিনিৰ লগত লগৰখিনি একচুৱেলি মোৰ বহুত মানে ভাল আছিলে তেওঁলোক পঢ়াত বহুত ভাল গতিকে তেওঁলোকৰ লগে লগে মোৰ মানে অট'মেটিকেলি অলপ মানে ইমান বেয়া নহয় আৰু পঢ়াত ধৰা তাৰপিছত তেনেকৈ গৈ থাকিলোঁ তাৰপিছত ইণ্টাৰভিউ এইবিলাকতো ধান্দাই নাই কেতিয়াও মই চোৱাও নাই এডভাৰ্টাইজ বা কিবা কিবি চাকৰিৰ মানে দাদা আমাৰ মোৰ দাদাই সি মানে সেই এডভাৰটাইজটো দেখি তাত দেখিলে যে মানে মোৰ কোৱালিফিকেশ্যন যিখিনি লাগে সেইখিনি মোৰ আছে গতিকে সি এপ্লাই কৰি দিছিলে একচুৱেলি সি এপ্লাই কৰি দিছিলে তাৰপাছত মোৰ ইমান মানে খবৰে নাই মানে ধান্দা নাই সি জাষ্ট খুজিছে মোক ডকুমেণ্টছবিলাক মই দি আছোঁ আৰু তাৰপাছত ইণ্টাৰভিউ মানে এনেকুৱা ধৰণৰ বহুত মানে একদম মোৰ কাৰণে আছিলে মানে আৰু হয় চাকৰিটো এনেকুৱা মানে মোৰ চাকৰি আগদিনাখনি কলিং লেটাৰ আহিছে আৰু সেইদিনাখনিয়ে মই ঘৰলৈ আহিছোঁ যদিহে মই ঘৰলৈ নাহিলোঁ হয় গুৱাহাটীৰ পৰা মইতো গুৱাহাটীত আছিলোঁ নাহিলোঁ হয় এতিয়া কলিং লেটাৰখন মাহঁতে ধৰা আহিলে লগে লগেতো নাচায় ন এখন চাম আৰু এনেকুৱা টাইপত কাইলৈ যে ইণ্টাৰভিউ আছে কোন মানে নাজানে ন তো মানে ভাগ্যে মই ঘৰত আছিলোঁ তাৰপিছত কলিং লেটাৰখন মোৰ বায়ে চাইছিলে মোৰ কাজিন হয় তাইও আহি আছিলে ময়ো নাচালোঁ হ'লে মানে তাই চালে আৰে এইটো ইণ্টাৰভিউটোতো কাইলৈ আছে তাৰপাছত মানে যেন তেন ৰাতিটো মানে মই অকণমান অইল ইণ্ডিয়াৰ বিষয়ে মানে জানি আগতেতো একেবাৰে প্ৰিপেৰেশ্যন নাই অইল ইণ্ডিয়াৰ বিষয়ে জানি লৈছোঁ আৰু কিবা কিবি সেই ৰাতিটোৱে আৰু যি পঢ়িছোঁ মানে তাৰ পিছদিনাখনি ইণ্টাৰভিউ দিবলৈ গৈছোঁ প্ৰথমে মই হলটো বিচাৰিয়ে পোৱা নাই দাদা আৰু মই গৈছোঁ হল মানে ক'ত পৰীক্ষা হৈছে মই বিচাৰি পোৱা নাই মানে হলটো তাৰপাছত মানে মানে এনেকুৱা হৈছে এ বিচাৰি নাপাওঁ নাই পোৱা যাওঁগৈ আৰু ক'ত বিচাৰি পাম এতিয়া মানে ইউনিভাৰ্চিটিত আছে ডিব্ৰুগড় ইউনিভাৰ্চিটিত যাওঁগৈ ব'ল বুলি কৈছোঁ দাদাক আৰু সেইখিনি সময়তে মানে ইণ্টাৰভিউ সেই ৰুমৰ মানে তেওঁলোকে মানে বিচাৰি আছে মানে পৰীক্ষাৰ্থী নাই মানে ক'ত গ'ল মানে তেওঁলোকে ভাবিছে মানে কিজানিবা বিচাৰি নাপাব পাৰে গতিকে তেওঁলোক ওলাই আহিছিলে মানে এজন ওলাই আহিছে যে এনেকুৱা সেইদিনাখনি বহুত কিবা কিবি এক্সাম হৈ আছিলে তো তেওঁলোকে ওলাই আহিছে এনেকুৱা ইণ্টাৰভিউ দিবলৈ কোনোবা আহিছে নেকি তেতিয়া মানে মোক পালে তেওঁ তাৰপিছত মই তেওঁৰ লগতে গৈ কিনে ইণ্টাৰভিউটো দিলোঁ দি কিনে
পাসটো কৰি দিলো আৰু এটাই পোষ্ট আছিল মই লাকট আছিল আৰু লাকট আছিল লাকট থাকিলে হেইটো আৰু কানে ৰৈ আছিল মানে সাগৰ জি কি ন বহুত বেছি ভাল আপোনালোকে পিছত দেখিছে সাগে ভাত বনাই আছে ভাত আঞ্জা ইলা বনাই আছে কি বাকি দুনিয়া সেট লাগিছে রেডি মানে মা কালি ৰাতি গম পাইছে মা একদম বৰ এক্সাইটেড আৰু খুব বেছি ভাল লাগিলে গোটেই পৰিয়ালটো খুব বেছি মৰমিয়াল আহি বহুত বেছি ভাল লাগে ইয়াৰ বিহাইণ্ড দা সিন আপোনালোকে আমাৰ ইয়াৰ বিহাইণ্ড দা সিন মোৰ ব্লগিং চেনেলটো দেখাবলৈ পাব কেনেকৈ আহিলোঁ কেনেকৈ ট্ৰেইনৰ পৰা আহিলোঁ নামিলোঁ গোটেইখিনি দেখাব আপোনালোকে ডিচক্ৰিপশ্যনত যাব সেই তাত লিংক পাই যাব বা ভূখন দাসক আপোনালোকে ব্লগিং চেনেলটো জানে যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব ইউটিউব চেনেলত যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটো লাইক কৰিব নাপাহৰিব কৰি দিব সেলিব্ৰিটি বুৰা ভুপাবলৈ হ'লে আসামিস মিক্সাৰ চাবি ভূখন পাঠকৰ লগত বহিলে ই